নমস্কাৰ বন্ধু-বান্ধৱীসকল। আজি মই আপোনালোকলৈ কচু শাকৰ খুবেই সোৱাদ লগা ৰেচিপি এটা লৈ আহিছোঁ। এয়া চাওক, মই এইখিনি কচু শাক লৈ লৈছোঁ। এতিয়া কচুখিনি কাটি ল'ম। এয়া চাওক, এইদৰে কাটি লৈছোঁ। আটাইখিনি কচু শাক কাটি ল'লোঁ আৰু লগতে এয়া আলু এটাও মই এইদৰে কাটি লৈছোঁ। এতিয়া কাটি লোৱা কচু শাকখিনি মই ভালদৰে পানীৰে ধুই লৈছোঁ আৰু এতিয়া কুকাৰ এটাত আটাইখিনি ভৰাই দিছোঁ। শাকখিনি সিজিবলৈ মই এয়া 2 কাপ পানী লৈছোঁ। আৰু এয়া দিছোঁ সোৱাদমতে নিমখ। এতিয়া কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিছোঁ আৰু গেছৰ ফ্লেম অন কৰি এয়া জুইত কুকাৰটো বহাই দিছোঁ। কচু শাকখিনি ভালদৰে সিজিবলৈ মই 2টা চিটি অহালৈকে ৰাখি দিছোঁ। দুটা চিটি দি ল'লোঁ। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু কুকাৰটো সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ। কুকাৰৰ সম্পূৰ্ণ প্ৰেছাৰ নোহোৱা হোৱালৈ আমি মছলাখিনি তৈয়াৰ কৰি লওঁ। এয়া মই লৈছোঁ এচামুচ জিৰা, এচামুচ গোটা ধনিয়া, 4-5 ফুটা নহৰু, আদা আৰু এয়া কেঁচা জলকীয়া। এইখিনি মই 10 মিনিটৰ কাৰণে পানীত তিয়াই ৰাখিছিলোঁ আৰু এতিয়া ভালদৰে ধুই লৈ লৈছোঁ আৰু লগতে অলপমান পানীও দি লৈছোঁ যাতে মছলাখিনি ভালদৰে পিছা যায়। এতিয়া মই গ্ৰাইণ্ডিং জাৰ এটাত আটাইখিনি ভৰাই লৈছোঁ আৰু এইখিনি ভালদৰে পিচি ল'ম। এয়া চাওক, মছলাখিনি ভালদৰে পিচি ল'লোঁ আৰু ইফালে এয়া কুকাৰৰ ঢাকনিখন খুলি চাইছোঁ। এয়া চাওক, আটাইখিনি ধুনীয়াকৈ সিজিলে। এতিয়া পুনৰ গেছৰ ফ্লেম অন কৰি এয়া কেৰাহী এটা বহাই দিছোঁ। এতিয়া ইয়াতে দিছোঁ 3 চামুচ কুকিং অইল। তেলখিনি অলপ গৰম হোৱাত ইয়াতে এতিয়া দিছোঁ এটা কাটি লোৱা পিঁয়াজ আৰু লগতে এয়া 2 খিলা তেজপাত। আটাইখিনি ভালদৰে অলপমান ভাজি ল'ম। এইখিনি ভজা হৈ গৈছে। ইয়াতে এতিয়া পিচি লোৱা মছলাখিনি দি দিছোঁ। মছলাখিনি আমি ভালদৰে ভাজি ল'ব লাগিব। এয়া দিছোঁ হালধি আৰু আটাইখিনি ভালদৰে মিহলাই লৈছোঁ। মছলাখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া বইল কৰি ৰখা কচুখিনি দি দিছোঁ।
আটাইখিনি এইদৰে লৰাই নিমখ চেক কৰি চাব যদি কমা যেন পায় আৰু অলপ দি দিব মই অলপমান গোটা কৰিছোঁ আপোনালোকে যদি কচু শাকৰ তৰকাৰী খাব বিচাৰে তেতিয়াহ'লে আৰু অলপ পানী ইয়াতে দি দিব এয়া আমাৰ কচু শাকৰ আঞ্জা তৈয়াৰ আপোনালোকেও এইদৰে কচু শাকৰ আঞ্জা তৈয়াৰ কৰি খাব আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ